রাইজ কি খবর? আপনার মোক সুধি থাকে ভূত জলকীয়া একামোড় মারে, ভূত জলকীয়া একামোড় মারে, হয় না? এটা ভূত জলকীয়া বনু কব পাম, হয় না বাৰু? ভূত জলকীয়া আমি ইয়াতেই ঘরতে লগাই লম। মোৰ ঘৰতো আছে তিনিজোপা, আৰু মই বুলিক দিছিলোঁ তিনিজোপা, দুজোপা দিছিলোঁ তোক, দুজোপা এজোপা তাই তাত টাবত লগালে, আৰু এজোপা টাবত টাবত সেয়া। তাৰপিছত এইটো কি কয়, ভূত জলকীয়া তাই ইয়াত এইটো কি কয়, এই জোপা তাই ভুজোকা দেখাই দেচোন, দেখাই দে গোটেই ভূত জলকীয়া, মই দেখাই দে গোটেই ভূত জলকীয়া বুলি দিছে নে? আৰু আপোনালোকে মোৰ এতিয়া ভোট জলকীয়াৰ প্ৰতি ইমানেই মোহ, আৰু মোহ বুলি নহয়, ভোট জলকীয়াৰ প্ৰতি লোভ আচলতে। এই লোভৰ কাৰণে কি কৰোঁ, কাৰণ আমাৰ আমি খেতি কেতিয়াৰ পৰা কৰোঁ, আমি মে'ৰ পৰা আমি কৰোঁ, এই ছেপ্টেম্বৰ অক্টোবৰ মানে, অক্টোবৰৰ পৰা আমাৰ বৰফ পৰিব, এতিয়া বৰফৰ কাৰণে আমি নাথাকিব নহয়, সেইকাৰণে কি কৰোঁ, ভোট জলকীয়াখিনি আমি ছিঙি ছিঙি লৈ পেলাই খোৱাখিনি খুৱাওঁ, বাকীখিনি তেলত দিলে তেল দিওঁ, আচাৰ কৰিলে আচাৰ, বাকীখিনি ফ্ৰ'জেনত থৈ দিওঁ, গোটেই বছৰটোৰ কাৰণে হৈ থাকে। এতিয়া বলক ভোট জলকীয়া ছিঙোগে, হয় নে বাৰু? আজি খেতিৰ ভোট জলকীয়া ছিঙো, বলক ভোট জলকীয়া হাৰ্ভেষ্ট দেই, মোৰ আঙুলিকেইটা নেদেখাবি অ', এইকেইটা লেতেৰা হৈ আছে। এয়া ভোট জলকীয়া পকা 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 পকা, ভোট জলকীয়া ভকা পকা, ভোট জলকীয়া মুঠতে ধুনীয়া ধুনীয়া মানুহবোৰে, ধুনীয়া মাতৰ মানুহবোৰেতো গান ধুনীয়াকৈ গাব, মোৰ ঘেৰঘেৰীয়া ৰেকৰ্ডখনে এতিয়া যি গাইছোঁ শুনিব আৰু দেই। এইকেইটা বিলাহী ধুনীয়া, এয়া অ' বিলাহীকেইটাও বৰ মজাও, এইকেইটা দেখিবলৈ মৰম লগা বিলাহীকেইটা, চেচে হ'ল বিলাহী এইকেইটা বুলি চাবি থাকি এই বৰ পৰিলে তোৰ আৰু ভোট জলকীয়া, কেঁচা ভোট জলকীয়াকেইটাও তোৰ নাইকিয়াই হৈ থাকিব, মৰিয়ে যাব এইজোপা, হা মৰিয়ে যাব। এয়া এইজোপা ৰস পাই পেলাই এইবাৰ ভালকৈ ডাঙৰ হ'ল, কেঁচাকেইটা থওঁ, অলপ কেঁচা হৈ থকাকেইটা থৈ দিয়ে আকৌ পকক তাতে, অঁ কেঁচা এটা ছিঙো মই ৰ, এইটো কেঁচা এটা ছিঙো, কেঁচাটো খায়ো ভাল লাগে, অঁ কেঁচাটো খাই ভাল লাগে, অলপ পকামৰীয়া কেঁচা এটা, হেৰি গ এই দুটা, হেৰিয়া এইকেইটা হ'ল ভোট জলকীয়া, হৈ তাতো কেইটামান আছে নেকি, পকা জলকীয়া পকা জলকীয়া আছে, এয়া এইকেইটা হ'ল আমি আজি ছিঙিলোঁ, চাওকচোন কেনেকুৱা মজা নহয়, হয় নাই এইকেইটা, কি মজা লাগে নাই? আৰু মই ইয়াতে কণ বিলাহী কেইটামানো দেখিছোঁ, সেইকেইটাও এইখিনি ব্লেক আমাৰ নহয়, এতিয়া কি হৈছে, বিলাহীবোৰ সময় গ'ল আৰু, বিলাহী আমি বহুত খালোঁ ছিজনত, এতিয়া কলা বিলাহী, হয় নাই? এবাৰ আমাৰ ঘৰ সেই বগা আপুনি তিতাকেলা দেখিলে, এয়া আমাৰ কলা বিলাহী দেখিছে নাই, কলা বিলাহী এৰিছেনে, কলা বিলাহী এইকেইটা এইকেইটা নহয়, যেতিয়া যদি চুই দিয় চুই দিয়া লাগে তিৰিককে সৰি পৰে, সেইকেইটা মানে পকিলে মই ইয়াতে থৈ, তাৰপিছত এইকেইটা এইকেইটা জলকীয়া আমাৰ ঠাইত চিলি এইকেইটা দেই, মোৰ আকৌ জানেনে আমাৰ হেৰি যে এইটো কি কয় অসমৰ যে কলা জলকীয়াকেইটা যে, হাই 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 সেইকেইটা যে ৰাম, সেইকেইটালৈ বৰ লোভ লাগে, পায় কেনেবাকৈ গুটি আনিব পৰাহেঁতেন, কোনোবাই মোৰ কাৰণে গুটি থ'ব নেকি বাৰু, অনলাইনত পাম নেকি জানো, ক'ব নোৱাৰো, সেইকেইটাহে লাগিছিলে, সেইকেইটা কিবা নেমু অকণত চেপি লৈ পেলাই যেন একদম মচক মচককৈ খাম তেনেকুৱা নিচিনা লাগে, এইটো হ'ল আপোনাৰ মেক্সিকান হালাপিনেও, আৰু ইও ভোট জলকীয়া ভায়েক বুলি ধৰক, বৰ জ্বলা নহয় কিন্তু জ্বলাই, কিন্তু এই ভোট জলকীয়াৰ ভায়েকেইটা এইকেইটা, এটলাছ কি হ'ল ৰ, বৰষুণ দি আছে, তই আহিব নোৱাৰ বাহিৰলৈ, অ'কে ভোট জলকীয়া নহ'লে ভোট জলকীয়া ভায়েকে চলাই দিব পাৰি আৰু, কিন্তু চাওক এইটো হ'ল হেলাপিনিয়টো আৰু সেইটো হ'ল আমাৰ ভোট জলকীয়াটো, চ' দেখিবলৈ অকণমান শ্বেপ এণ্ড চাইজটো অকণমান এইটো ভায়েক হয় নাই, সোৱাদটো গোন্ধটো নাই, হে গোন্ধটো অকণমান আছে কিন্তু শ্বেপ এণ্ড চাইজটো অকণমান বেলেগ আৰু, ধৰক এই কাজিন ভায়েক আৰু, সেয়া দেখিছেনে, এয়া মই এতিয়া বিলাহী বিলাহী বুলিয়ে এইখিনি আগদিনাখন ছিঙা আৰু চেচ তাই সেইখিনি বিলাহী, এইকেইটা চাওক এইকেইটা কেনেকুৱা ধুনীয়া হয় নাই, একেবাৰে এনেকুৱা চাদৰ মেখেলা যে পিন্ধিবলৈ মন নাযায় নে বাৰু, ভাবকচোন হাই হাই কেনেকুৱা, এইটো আৰু এইটো কম্বিনেশ্যনৰ চাদৰ মেখেলাবোৰ পিন্ধিবলৈ মোৰ মজা হয় নাই বাৰু, তাৰপিছত সেইকেইটা দেখিয়েই মৰম লগা বিলাহী, ৰঙা চাচোন এইকেইটা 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 চালাড খাবলৈ বৰ মজা হয় তাৰমানে, দেখিবলৈকে ধুনীয়া হয় নাই সজাবলৈ, তাৰপিছত এয়া হ'ল আমাৰ ভোট জলকীয়া এইখিনি, আৰু এইখিনি হ'ল আছে বুলি আৰু ভোট জলকীয়া কমচে কম 200টামান আছে গছজোপাত মানে, আৰু সেইকেইটা পকিলে হৈ যাবগৈ, আশা কৰিলোঁ আপোনালোকে ভাল পাব, আমাৰ ভোট জলকীয়া যাৰ যাৰ কিউৰিয়াচিটি আছিলে ঢেৰ কুৱেশ্যন, ভোট জলকীয়া আমাৰ ঘৰৰে ভোট জলকীয়া দেই, বজাৰত পায় কেতিয়াবা সদায় নাপায়, নাপায় কিন্তু ঘৰত কৰাকেইটা এনে ফ্ৰেছ একদম মচমচীয়া যেন একদম, মানে ভোট জলকীয়া খোৱা মানুহবোৰে গম পায় এই গোন্ধটো,
আৰু সোৱাদটো এটা মিঠা মিঠা সোৱাদ, কি মজা! এয়াই হ'ল আমাৰ ভোট জলকীয়া খেতি। আশা কৰিলোঁ আপোনালোকে ভাল পাব, আপোনালোকে কমেণ্ট জনাব। মই জানো তাত বহুতে ভোট জলকীয়া খেতি কৰে, ইয়াতো যদি ভোট জলকীয়া খোৱা মানুহ ঢেৰ থাকিলেহেঁতেন আমিও খেতি ঢেৰ টকা পালোহেঁতেন, কিন্তু আৰু ঘৰৰ কাৰণেই কৰোঁ আৰু। আকৌ এটা ভিডিঅ'লৈ আকৌ আছে দেই, তেতিয়ালৈ বাই বাই।